টোপাতলি গাঁও পঞ্চায়তৰ বেলতলাত শনিবাৰে বানপীড়িত পৰিয়ালবোৰৰ মাজত নৰ্থ ইষ্ট ডায়োচিজন ছ'চিয়েল ছাৰ্ভিচ ছ'চাইটিৰ উদ্যোগ আৰু গুৱাহাটী গণসেৱা ছ'চাইটিৰ সহযোগত বান সাহায্য বিতৰণ কৰা হয়। ডিমৰি অঞ্চলৰ প্ৰায় 1400 বানাক্ৰান্ত পৰিয়ালক সাহায্য প্ৰদানৰ লক্ষ্য কৰি আজি আৰম্ভণিৰ দিনটোত 350টা বানত ক্ষতিগ্ৰস্ত হোৱা পৰিয়ালৰ মাজত মহানগৰী খাৰঘুলিস্থিত এই স্বেচ্ছাসেৱী সংগঠনটোৱে প্ৰতিটো পৰিয়ালক চাউল 25 কেজিৰ বেগ, 2 কেজি দাইল, 2 কেজি আলু, 1 কেজি পিঁয়াজ, চাবোন, চাৰ্ফ, ব্লিচিং পাউডাৰ, বাল্টি, মগ, ফিল্টাৰ, নেপকিন, চেনিটাইজাৰ, আঁঠুৱা আদি বান সাহাৰ্য হিচাপে বিতৰণ কৰে। যিহেতু আমি আজি এই বান প্ৰপীড়িত ৰাইজক আমি সাহাৰ্য দিবৰ কাৰণে আছোঁ আৰু আপোনালোকৰ সংগী হৈ সঁচাকৈ আমি আনন্দ লাভ কৰিছোঁ। আৰু দ্বিতীয়তে কথা হ'ল, আমি গম পালোঁ GGS-ৰ থ্ৰুৱেদি আমি গম পালোঁ যে ইয়াতে মানুহৰ সমস্যা, বান এফেক্টেড এৰিয়াটো মানুহবিলাকৰ সমস্যা বহুত বেয়া হৈছে। গতিকে আমি গম পাই পেলাই আমি GGS-ৰ থ্ৰুৱেদি ইয়াত আহিলোঁ। এই প্ৰথমবাৰ আমি আহিছোঁ। আমি হ'লোঁ নৰ্থ ইষ্ট ডায়োচিজন ছ'চিয়েল ছাৰ্ভিচ ছ'চাইটি, আমাৰ খাৰঘুলি এয়াৰ অফিচ। ইয়াতে ডাইৰেক্টৰ হ'ল ফাদাৰ ভাৰ্গিছ, তেখেতে গোটেইখিনি মেনেজ কৰি আছে। আমাক এজ ফাণ্ডিং এজেঞ্চিয়ে অলপ আমাক সহায় কৰিলে আৰু আমাৰ ফালৰ পৰা গৈ আমি এই বান প্ৰপীড়িত ৰাজ্যত আমি আজি সাহাৰ্য দিব পাৰিছোঁ। প্ৰায় 1400 পৰিয়ালক আমি সাহাৰ্য দিম। আপোনালোকে বস্তুখিনি দেখা পাইছে, গোটেইখিনি আমি তেনেকৈ দিম। আৰু ইয়াৰ আগতেও আমি প্ৰথম যেতিয়া লকডাউন হৈছিল, প্ৰথম লকডাউন হওঁতে আমি প্ৰায় 2200 পৰিয়ালক আমি আমাৰ ফালৰ পৰা তেনেকৈ আমি সাহাৰ্য দিছিলোঁ হয়। আৰু এইবাৰো আমি প্ৰায় 1400 পৰিয়ালক আমি সাহাৰ্য দিম। ইয়াত আমি আজি আজি টপাতলিত দিলোঁ আৰু কালিলৈ হয়তো মালুবাৰী সেইটো ছাইডত দিম আৰু খেতি সেইটো ছাইডতো দিম। টোটেল আমি 1400 পৰিয়ালক বান প্ৰপীড়িত ৰাইজত আমি সাহাৰ্য দিম। অনুষ্ঠানত স্বেচ্ছাসেৱী অনুষ্ঠানটোৰ কৰ্মকৰ্তা নবীন বৰা, ছিষ্টাৰ এণ্ড পল' গণসেৱা ছ'চাইটিৰ প্ৰবীণ মিনিজ, বিতুপন বৈশ্য প্ৰমুখ্য কৰ্মকৰ্তাসকলে অংশগ্ৰহণ কৰে। তেওঁলোকে জানিব দিয়া মতে 2 এদিনতে অঞ্চলটোৰ কেইবাখনো গাঁৱৰ বানাক্ৰান্ত পৰিয়ালৰ মাজত এই বান সাহাৰ্য বিতৰণ কৰা হ'ব। শুভেচ্ছা জনাইছোঁ আপোনালোকে বান পীড়িত ৰাইজ, যদিও বান পীড়িত ৰাইজৰ হ'লেও এতিয়া হয়তো বহুত সুবিধা ৰাইজৰ কাৰণে চৰকাৰে দিছে। গতিকে সেইখিনি লৈ পেলাই আমি আগবাঢ়ি যাব লাগিব। আমাৰ উপায় নাই, আমি কিন্তু আৰু উপমুখী উঠিব নোৱাৰোঁ। এনেকৈ চলিব লাগিব, এনেকৈ খেতি বাতি কৰি আমাৰ নিজৰ জীৱিকা আৰ্জন কৰি এনেকৈ চলি যাব লাগিব। গতিকে পদক্ষেপত মই গোটেই ৰাইজক আশা ৰাখিছোঁ অনাগত দিনবোৰত যাতে এই কৰোণা ভাইৰাছত আপোনালোক যাতে সুস্থ হৈ থাকে, সকলোৱে যাতে ডিষ্টেন্স মেনেজ কৰে আৰু মাস্কবিলাক যাতে লগাই থাকে। গতিকে তাৰ কাৰণে আপোনালোকে সকলোৱে সাৱধানতা লওক। খত্ৰী প্ৰা ৰঞ্জিত ইংটিৰ ৰিপৰ্ট, নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।